নমস্কার বন্ধু বান্ধবীসকল, আজি আমাৰ এই ভিডিঅ' পাৰ্টটো হৈছে টাইম ডিষ্টেঞ্চ এণ্ড স্পীডৰ ৰিলেটেড আমাৰ কুৱেশ্যনৰ ওপৰত হ'ব। তো আমাৰ ফাৰ্ষ্ট কুৱেশ্যনটোৱে লিখা আছে, ৱেন দ্য জাৰ্ণি ষ্টাৰ্টেড দ্য মিটাৰ অফ এ কাৰ শ্ব এট 678.3 কিলোমিটাৰ, এট দ্য ইণ্ড অফ দ্য জাৰ্ণি দ্য মিটাৰ ৰিচ 913.5 কিলোমিটাৰ, হাউ ফাৰ ডিড দ্য কাৰ ট্ৰেভেল ডিউৰিং দ্য জাৰ্ণি। তো এটা যাত্ৰা আৰম্ভ কৰাৰ সময়ত দেখাই আছিলে 678.3 কিলোমিটাৰ, যাত্ৰা শেষ হোৱাৰ পিছত দেখাই আছে 913.5 কিলোমিটাৰ। তেতিয়াহ'লে যাত্ৰাৰ সময়ছোৱাত গাড়ীখনে কিমান দূৰ অতিক্ৰম কৰিলে উলিয়াব লাগে। তাৰমানে এইখিনি 678.3 যিটো আপোনাৰ মিটাৰটোত দেখুৱাই আছিলে সেইখিনি আগৰ পৰাই আছে, তে নতুনকৈ কিমান আহিলে আমি শেষৰখিনিৰ পৰা বি কৰিলে এনচাৰটো পাই যাম। 913.5 কিলোমিটাৰ পৰা আমি বি কৰিব লাগিব 678.3 কিলোমিটাৰ। তে আমি বুজিম, পাঁচৰ পৰা তিনি গ'লে দুই থাকিব, এইটো তেৰৰ পৰা আঠ গ'লে পাঁচ থাকিব, দহৰ পৰা সাত গ'লে তিনি থাকিব, আঠৰ পৰা ছয় গ'লে দুই থাকিব, 235.2 কিলোমিটাৰ হ'ব আপোনাৰ যিমান দূৰ অতিক্ৰম কৰিলে সেই দূৰত্ব। সেই হিচাপে 235.2 কিলোমিটাৰ হ'ব চাৰি নম্বৰ অপশ্যন থকা এনচাৰটো। এ ট্ৰেইন ইজ মুভিং এট এ ষ্টেডি স্পীড অফ 75 কিলোমিটাৰ পাৰ আৱাৰ, হাউ লং উইল ইট টেক দ্য ট্ৰেইন টু কভাৰ এ ডিষ্টেঞ্চ অফ 350 কিলোমিটাৰ। এখন ৰেলগাড়ী প্ৰতি ঘণ্টাত 75 কিলোমিটাৰ যদি যায়, 350 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিবৰ কাৰণে কিমান সময় লাগিব সেই কথাটো উল্লেখ কৰিছে। টাইম যেতিয়া নেকি ওলাব আছে, আমি জানো টাইম ইকুৱেল টু ডিষ্টেঞ্চ বাই স্পীড হয়, সেই ডিষ্টেঞ্চ দিয়া আছে 350 কিলোমিটাৰ হিচাপত, আনহাতে স্পীড বুলি দিয়া আছে 75 কিলোমিটাৰ পাৰ আৱাৰ, সেই হিচাপত মই তাৰ মান লিখিলোঁ। ওপৰে তলে কাটিব পৰাকৈ পাঁচেৰে কাটা যাব, পাঁচে পঁয়সত্তৰক যাব পোন্ধৰ, পাঁচ পোন্ধৰ পঁয়সত্তৰ, পাঁচ সাত গুণ 35 জিৰ'টো লগাই দিলোঁ। আৰু কাটা যাব পাঁচেৰে, পাঁচে পোন্ধৰক যাব তিনিবাৰ, পাঁচে সত্তৰক যাব চৈধ্যৰ বাৰ, ঠিক আছে, পাঁচ চৈধ্য সত্তৰ। এতিয়া চৈধ্যক মই হৰণ কৰি দিব লাগিব তিনিৰে, তেওঁ হৰণ কৰিব যাওঁতে যদি মই এনচাৰকেইটা চাওঁ মিশ্ৰ ভগ্নাংশ দেখা পাওঁ, গতিকে এই ভগ্নাংশটোক মই ভাঙি দিম, মিশ্ৰ ভগ্নাংশত কি হিচাপত আহিব, ঠিক আছে। এনেও এটা আইডিয়া লগাই দিয়ক, আমি ভাঙি থাকিব দৰকাৰেই নাই, যেতিয়া নেকি তলৰ হৰটো আমি কিমান দেখা পাইছোঁ, তিনি দেখা পাইছোঁ, হয় আমাৰ তিনি থকা এনচাৰ চাৰি অপশ্যনত আছে, একত আছে, কোনটো শুদ্ধ হ'ব আমি তাক জানিব লাগিব। এতিয়া আমি ওপৰত কিমান পাব লাগিব, চৈধ্যৰ পাব লাগিব, ঠিক আছে। তাৰমানে দেখা যায় এ অপশ্যনত যদি চাওঁ, তিনি চাৰিগুণ বাৰ আৰু দুই টোটেল কৰিলে কিমান হ'ব, চৈধ্য হ'ব, এ অপশ্যন থকা এনচাৰটো হ'ব এই হিচাপত শুদ্ধ এনচাৰ। পিছতে লিখিছে, ইফ এ ট্ৰেইন ষ্টাৰ্টছ ফ্ৰম নিউ দিল্লী এট 80 কিলোমিটাৰ পাৰ আৱাৰ এট 10:50 AM, হাউ লং উইল ইট টেক টু কভাৰ এ ডিষ্টেঞ্চ অফ 120 কিলোমিটাৰ। এখন ৰেলগাড়ী ৰাতিপুৱা 10:50 AM 80 কিলোমিটাৰ প্ৰতি ঘণ্টাত নতুন দিল্লীৰ পৰা যাত্ৰা আৰম্ভ কৰিলে কিমান সময়ত 120 কিলোমিটাৰ যাত্ৰা অতিক্ৰম কৰিব পাৰিব, কিমান সময়ত টাইম ওলাব দিছে, গতিকে টাইম ওলাবৰ কাৰণে আমি জানো ডিষ্টেঞ্চক স্পীড হৰণ কৰিব লাগে, সেই ডিষ্টেঞ্চ 120 কিলোমিটাৰ দিয়া আছে আৰু স্পীডটো দিছে 80 কিলোমিটাৰ পাৰ আৱাৰ 80 কিলোমিটাৰ পাৰ আৱাৰ, ঠিক আছে, 0:0 কাটা গ'ল, চাৰিৰে কাটা যাব আঠক দুবাৰ, বাৰক যাব তিনিবাৰ, থাকিলে ওপৰত কিমান 3/2, এইটো হৈছে ঘণ্টা হিচাপত দিয়া আছে। মই এইটোক মিনিটত কনভাৰ্ট কৰি ল'ম, মিনিটত কনভাৰ্ট কৰিব লগা হ'লে সৰু এককত যাব, তাৰমানে ঘণ্টাত কিমান মিনিট থাকে, 60 মিনিট থাকে, পূৰণ কৰিব লাগিব, সৰু এককত সদায় পূৰণ কৰিব লগা হয়। 2 x 60 কেইবাৰ যাব, 30 বাৰ যাব, 30ৰ লগত 3 যদি মাল্টিপ্লাই কৰোঁ 90 মিনিট পাই যাম, 90 মিনিটত কি থাকে, এঘণ্টা, ঠিক আছে, মই কথাটো এনেকৈ বুজালোঁ, এঘণ্টা 30 মিনিট থাকে, ঠিক আছে। এতিয়া যাত্ৰা আৰম্ভ কৰিছিলে কেতিয়া, 10:50 10:50 যাত্ৰা আৰম্ভ কৰিছিলে, ঠিক আছে। এতিয়া 30 মিনিট 50 মিনিট টোটেল কিমান, 80 মিনিট 80 মিনিট, 80 মিনিটত কি থাকে বুলি সুধিলে আপোনাক আপুনি ক'ব যে 1 ঘণ্টা 20 মিনিট থাকে, হয়নে কথাটো, তাৰমানে 20 মিনিটটো মই এই জেগাত লিখিব লাগিব, আনহাতে 1 ঘণ্টাটো এইটো ছাইডে পাৰ হৈ আহিব, 10 আৰু 1 কিমান 11 আৰু 1 কিমান 12:20 PM লগ হ'বগৈ, এইটো AM দিয়া আছে, এইটো AM নহ'ব, এইটো PM হ'ব লাগিব, তিনি অপশ্যন থকা এনচাৰটো শুদ্ধ হ'ব। লিখিছে, এ বাছ কভাৰ্ছ এ ডিষ্টেঞ্চ অফ 60 কিলোমিটাৰ ইন 2 hours, ডিষ্টেঞ্চ কভাৰ্ড ইন 30 মিনিটছ, এখন বাছে 2 ঘণ্টাত 60 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিলে 30 মিনিটত কিমান যাব খুজিছে, তো 2 ঘণ্টাটোক মই মিনিট বনাই লওঁ, 2 ঘণ্টাত কিমান মিনিট থাকিব, 120 মিনিট, 120 মিনিটত যায় 60 কিলোমিটাৰ, 30 মিনিটত কিমান যাব, এইটো ইউনিটাৰী মেথড ঐকিক নিয়ম বুলি পেলাই কোৱা যায়, তে 60 যেনে আছে তেনে লিখিলোঁ, ঠিক আছে, এইটো 30টো ওপৰত দি দিম, আনহাতে 120টো তলত দি দিম,
ষাঠি 120ক দুবাৰ যাব, 2 30ক 15 বাৰ যাব, 15 কিলোমিটাৰ যাব 30 মিনিটত। তাৰ মানে 3 অপচন থকা আনসারটো হ'ব শুদ্ধ আনসার। এ বাস ওয়াজ ট্রাভেলিং ফ্রম সিটি এ টু সিটি বি এট 50 কিলোমিটাৰ পাৰ আৱাৰ, ইট কভাৰ্ড 1/3 অফ দা টোটেল ডিস্টেন্স ইন 6 আৱাৰ্ছ, দা ডিস্টেন্স বিটুইন এ এণ্ড বি ইজ। এখন বাছে ক নগৰৰ পৰা শ নগৰলৈ 50 কিলোমিটাৰ প্ৰতি ঘণ্টা গতি কৰিছিল, ই মুঠ দূৰত্বৰ 1/3 6 ঘণ্টাত অতিক্ৰম কৰিছিলে। ক আৰু শ অংশৰ মাজৰ দূৰত্ব কিমান? যে তেনেকৈ দূৰত্ব ডিষ্টেঞ্চৰ কথা ক'লে আমি ডিষ্টেঞ্চৰ সূত্ৰটো বিশেষকৈ জানো, টাইম ইনটু স্পীড আমি কৰিব লগা হয়। টাইম কিমান সময় লৈছে, 6 ঘণ্টা সময় লৈছে, আৰু যিটো নেকি স্পীড দিয়াছিলে কিমান, 50 কিলোমিটাৰ নহয় জানো, 50 কিলোমিটাৰ পাৰ আৱাৰ, তাৰমানে 300 কিলোমিটাৰ এটা ডিষ্টেঞ্চ পোৱা যাব। এই 300 কিলোমিটাৰটো প্ৰশ্ন অনুসৰি 1/3 হয়, 3/1 হয়, আৰু 2 অংশ যদি যোগ কৰি দিয়া যায় 300 300 300, তেতিয়াহ'লে 900 হ'ব। তাৰমানে আমি বুজি পাইছোঁ, 3 ডাইৰেক্ট মাল্টিপ্লাই কৰি দিলে হৈ যায় 900 কিলোমিটাৰ বাট অতিক্ৰম কৰিব, যদিহে সম্পূৰ্ণ এৰ পৰা বি স্থানলৈ যায়, এৰ পৰা বি স্থানলৈ সম্পূৰ্ণ ৰূপত যাব লগা হয়। তাৰমানে 4 নম্বৰ অপশ্যনটোত থকা আনচাৰটো হ'ব শুদ্ধ আনচাৰ। লিখিছে, এ কাৰ ইজ ট্ৰেভেলিং ফ্ৰম চিটি এ টু চিটি বি এট এ স্পীড অফ 40 কিলোমিটাৰ, দ্য কাৰ কভাৰ্ছ হাফ দ্য ডিষ্টেঞ্চ বিটুইন এ এণ্ড বি ইন 2 আৱাৰ্ছ, হোৱাট ইজ দ্য টোটেল ডিষ্টেঞ্চ। এখন গাড়ীয়ে ক নগৰৰ পৰা শ নগৰলৈ 40 কিলোমিটাৰ প্ৰতি ঘণ্টা দ্ৰুতিৰে গতি কৰিছে, ক আৰু শৰ মাজৰ আধা দূৰত্ব গাড়ীখনে 2 ঘণ্টাত অতিক্ৰম কৰে, মুঠ দূৰত্ব কিমান? ঠিক আছে, তো সিহঁতে এটা স্পীড উলিয়াই থৈছে, সেই স্পীডটোৰ দ্বাৰা আমি গম পাই যাম। সেই স্পীডটো দিয়া আছে 40 কিলোমিটাৰ পাৰ আৱাৰ হিচাপত দিয়া আছে। তাৰমানে পাৰ আৱাৰ মানে অৰ্থ আমি বুজি পাব লাগিব, এঘণ্টাত এঘণ্টাত কিমান যায়, 40 কিলোমিটাৰ যায়। এতিয়া কৈছে কি, 2 ঘণ্টা অতিক্ৰম কৰি আছে দেই, তাৰমানে 2 ঘণ্টাত কিমান অতিক্ৰম কৰিব, 80 কিলোমিটাৰ অতিক্ৰম কৰিব। কৈছে কি, 2 ঘণ্টা যে যায়, আধা দূৰত্বহে গৈছে এতিয়ালৈ, তাৰমানে 2 ঘণ্টাত যিমানখিনি গ'ল, 80 কিলোমিটাৰ যে গ'ল, এইটো বোলে আধাহে গৈছে। সম্পূৰ্ণ যদি যাব লগা হয় তেতিয়াহ'লে আৰু 80 কিলোমিটাৰ যাব, হয়নে? কথাটো স্পষ্ট হৈ আছে, তাৰমানে 160 কিলোমিটাৰ হ'ব এ নামৰ এ ঠাইৰ পৰা বি ঠাইলৈ। সেই হিচাপে 4 অপশ্যন থকা আনচাৰটো হ'ব শুদ্ধ আনচাৰ।